নমস্কাৰ, আজি আমি এটা বস্তু বনাম অসমীয়া চব্জি, আপোনাৰ কল, কাঁচকল আৰু তিল, ব্লেক তিল। আপোনাৰ ব্লেক তিলটো পিচি লৈছোঁ আমি বইল কৰি এইটো, আৰু এইটো কল বইল কৰি লৈছোঁ কলটো, আৰু এইটো আমাৰ এখিনি লগত, আৰু এইটো আদা নচুৰ পেষ্ট। আপোনাৰ চাব আৰু লাইক আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো ভাল পালে। আমি এতিয়া কেৰাহী বহাইছোঁ, কেৰাহীটো বহি আমি এতিয়া মাষ্টাৰ অইল ঢালি দিম। আমি এতিয়া মাষ্টাৰ অইল ঢালি দিলোঁ, এইটো মাষ্টাৰ অইল, মাষ্টাৰ অইল ঢালি দিলোঁ ইমান ইমান পৰিমাণৰ। আমি প্ৰথমে ইয়াত দিম আমি শুকান জলকীয়া, তাৰপিছত দিম আমি তেজপাত। শুকান জলকীয়া আৰু তেজপাতটো অকণমান আমি চতে কৰি ল'ম, অকণমান আমি চতে কৰি ল'ম। তাৰপিছত আমি ইয়াত দিম, তাৰপিছত আমি ইয়াত দিওঁ অনিয়ন, অনিয়ন, অনিয়ন। এতিয়া আমি অনিয়নটো ভাজি লওঁ, আপোনাৰ ঘৰত ট্ৰাই কৰিব মোৰ ভিডিঅ'টো চাই। কল আৰু তিল আমাৰ চব্জি, অসমীয়া চব্জি এটা। এতিয়া অনিয়নটো ভজা হৈ গ'ল, আমি এটা কল বানানা, কল আমি ৰু বানানা, এতিয়া আমি ইয়াত কলটো ঢালি দিলোঁ। এতিয়া আমি কলটো অকণমান ভাজি ল'ম, কলটো এতিয়া আমি ভাজি ল'ম। এতিয়া আমি কলটো ভাজি আছোঁ আৰু আমি এতিয়া মচলা দিম। এচামুচ আপোনাৰ হালধি পাউডাৰ দিলোঁ এচামুচ, আৰু আমি এতিয়া এচামুচটো এইটো অলপ ভাজি ল'লোঁ, অকণমান হালধি হালধি এচামুচ দি দিলোঁ। আমি এতিয়া দিম জিৰা পাউডাৰ এচামুচ, আমি এতিয়া দিম এচামুচ ধনিয়া পাউডাৰ। আমি এতিয়া কলটো বানানা কলটো আমি এতিয়া ভাজি আছোঁ, ভাজি লৈছোঁ, আৰু আমি এতিয়া অকণমান দিম জিঞ্জাৰ গাৰ্লিক পেষ্ট, আদা নচুন পেষ্ট। আমি এতিয়া ভাজিম, আমি এতিয়া এচামুচ চল্ট, নিমখ এচামুচ দি দিম, তেতিয়া কলটোত আমাৰ নিমখটো সোমাই যাব। আমি কলটো বহুত এটা ভাজি লৈছোঁ, এতিয়া ভাজি লৈ আছোঁ, ভাজি আছোঁ, অলপ টাইম লাগিব আপোনাৰ ভাজি বেছি অলপ অলপ ভাজি লৈছোঁ ভালদৰে, তেতিয়া টেষ্ট হ'ব অলপ। আমি এতিয়া তিলটো, তিল পেষ্টটো ঢালি দিম, এতিয়া ঢালি দিম, আমি তিলটো আমি ঢালি দিলোঁ ইয়াত, আমি তিলটো ঢালি দিছোঁ ইয়াত। এতিয়া আমি অলপ ভাজিম, অকণ অলপমান টাইম ভাজিলে, ভাজি ল'ম, তাৰপিছত আমি আমি অলপমান পানী ঢালি দিম। এতিয়া নিমটো ভাজি তিলে কলে মিক্স কৰি ভাজি আছোঁ, আৰু লাষ্ট টাইমত অকণমান আমাৰ কালাৰৰ কাৰণে নেমু টেঙা ইউজ কৰিম। আপোনালোকে চাই থাকক শেষলৈ মোৰ ভিডিঅ'টো। এতিয়া মই তিলটো আৰু কলটো ভাজি লৈছোঁ। আমি কলটো আমি ভজা হৈ সৰু সৰু অৱস্থাত, আৰু আমি কলটো ভজাৰ আগতে আমি কুকাৰত আমি কলটো আমি বইল কৰি লৈছোঁ। আপোনালোকে যদি ঘৰত বইল কৰি লয় তেতিয়াহ'লে কুকাৰত বইল কৰিলে চিটি মাৰিব নিদিব, চিটি মাৰাৰ আগে আগে বন্ধ কৰি দিব, আৰু যদি এনে বেলেগ হেৰিত বইল কৰা যায় তেতিয়াহ'লে আপোনালোকে বাছ ফাটা নাফাটাতে বা হাতেৰে দাঢ়ি চেক কৰি চাব, তাতে হাফ বইল হয় কলটো, তেতিয়া ভাল হ'ব আপোনালোকৰ বাইদেউ। আমাৰ কলটো ভজা হৈ গ'ল, আমি ইয়াতে পানী ঢালি দিম, ইয়াত আমি ইয়াত পানী দিলোঁ, পানী ঢালি দিলোঁ। পানী ঢালি দিলোঁ, আমি এতিয়া লাৰি দিছোঁ, আৰু অকণমান পানী লাগিব, সেই অনুমানত দিলে বনালে হ'ল, মোৰ অনুমানটো অলপ বেছিকৈ বনাইছোঁ, আৰু অকণমান পানী দি দিলোঁ, অকণমান পানী দি আমি এতিয়া লাৰি দিছোঁ। এতিয়া আমি অকণমান উতলাম, লাৰি দিছোঁ, এতিয়া আমি উতলাই দিম। আমাৰ এতিয়া সকলো ছবিটো হৈ গ'ল, আমি এতিয়া নেমু, ইয়াত নেমু দি দিম অকণমান, নেমু আমি নেমুটো দিলে মানে টেষ্ট আৰু কালাৰ ঠিক হ'ব। আমাৰ কলৰ ছবিটো হৈ গ'ল, আমি এতিয়া মাষ্টাৰৰ অকণমান ওপৰত দিছোঁ, মাষ্টাৰৰ অকণমান দিছোঁ ওপৰত, আমি এতিয়া মাষ্টাৰৰ লাৰি, আমি এতিয়া লাৰি দিছোঁ। আমাৰ কলৰ এঞ্জা হ'ব, কালাৰ চাই লওক এনেকুৱা কালাৰ হ'ব লাগে। আমাৰ ঘৰত নিশ্চয় ট্ৰাই কৰিব মোৰ ভিডিঅ'টো চাই, ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। থেংক ইউ।